পরেশ বৰুৱা ডাঙৰীয়াক আমি অত্যন্ত বিনম্ৰতাৰে আহ্বান জনাম, অনুৰোধ জনাম যে অসমৰ মাটি বা ভাৰতৰ মাটিক আমি তেজেৰে ৰাঙলি হোৱাটো নিবিচাৰোঁ। যদি কিবা কাৰণত এটা দুৰ্ঘটনা বা অঘটন ঘটে, তেতিয়াহ'লে সঞ্জয় ঘোষৰ মৃত্যুৰ পিছত বা ধেমাজিৰ ঘটনাৰ পিছত যিধৰণে অসমীয়া জাতিয়ে ভাৰতত বা বিশ্বৰ সন্মুখত থিয় হ'ব পৰা নাছিল, আমাৰ অৱস্থা তেনেকুৱা হৈ যাব। আজি যদি দুজন নিৰপৰাধী প্ৰণৱ গগৈ আৰু আনগৰাকী ব্যক্তিৰ যদি কিবা এটা হ'ব যায়, তেতিয়াহ'লে অসমবাসীয়ে একেবাৰে শিৰ আমাৰ নত হৈ যাব। আজি আমি যিখিনি এটা পজিশ্যন পাইছোঁ, মানুহে ধেমাজিক পাহৰিছে, সঞ্জয় ঘোষক পাহৰিছে, পাহৰিছে মানে এইবিলাকতো পাহৰিব নোৱাৰি, অন্ততঃ সাময়িকভাৱে এই কথাবোৰ আজি আমি আলোচনা নকৰোঁ। কিন্তু কিবা এটা যদি দুৰ্ঘটনা হ'ব লাগে, তেতিয়াহ'লে অসম মানে যিসকলে কৰিছে তেওঁলোকক বাদ দিয়ক, আমি 3 কোটি মানুহেই আমি বিশ্বৰ চকুত আমি শিৰ নত হৈ যাব লাগিব। আমাৰ জাতিটোকো মানুহে তালিবানী ধৰণে তুলনা কৰিব। গতিকে মই অত্যন্ত বিনম্ৰতাৰ সৈতে আলফাক অনুৰোধ কৰিম যে যি য'ত আছে চৰকাৰ আমাৰ থাকিব, কিন্তু নিৰপৰাধী ব্যক্তিগৰাকীক আপুনি 2গৰাকীক এৰি দিয়ক। আৰু মই পৰেশ বৰুৱা ডাঙৰীয়াক অত্যন্ত বিনম্ৰতাৰে 2 হাতযোৰ কৰি অনুৰোধ কৰিম যে আপুনি অনুগ্ৰহ কৰি এই 2গৰাকী লোকক তেওঁলোকৰ পৰিয়ালৰ ওচৰত সুস্বাস্থ্যৰে উভতাই পঠাওক। আমি আপোনাৰ ওচৰত কৃতজ্ঞ হৈ থাকিম।